26 বিঘা খেতি কৰিছিলোঁ। ইয়াত আছিলে তৰমুজ আছিলে, বেঙেনা আছিলে, বিলাহী আছিলে, তিতা কেৰেলা আছিলে, আৰু পেচুইগাম আছিলে। এতিয়া একো নাই, আপোনালোকে খাই দেখিছে জলকীয়া আছিলে, জলকীয়া প্ৰায় শেষেই হৈ গ'ল। আমাৰ এতিয়া বৰ্তমান একো নাই। আমাৰ প্ৰায় 6 লাখমান টকা খৰচা হৈছিলে ইয়াত। এতিয়া সম্পূৰ্ণ ধ্বংস, এতিয়া সম্পূৰ্ণ ধ্বংস হৈ গ'ল। আমি মানে এটা হেৰি উঠাব নোৱাৰিলোঁ, এটা বেচ উঠাব নোৱাৰিলোঁ। হয়, খেতিতো ধৰক উঠাব মানে জলকীয়া 1-2 দিন উঠালোঁ আৰু। জলকীয়াটোতো 5 বিঘা মাটি জলকীয়া, 5 বিঘা মাটি জলকীয়া ধৰি বেয়া হৈ গ'ল। খালি অকল 5 বিঘা মাটি জলকীয়া নহয়, প্ৰায় 9 বিঘা মাটি তৰমুজ আছিলে, 5 বিঘা জলকীয়া আছিলে, 4 বিঘা বেঙেনা আছিলে, আৰু তিতাকেৰেলা আছিলে, আৰু বিভিন্ন ধৰণৰ আৰু বহুত কিবা কিবি আছিলে। কিন্তু আৰু এটা বস্তু মিছ হৈ গ'ল, আমাৰ এই কবিৰ পুলিটো যে আমাৰ ধ্বংস হৈছে। এই কবিৰ পুলিটো প্ৰায় 10 বিঘা মাটিৰ কবিৰ পুলি, এতিয়া 10 বিঘা মাটি আমি সিফালে ৰেডি কৰিবলগীয়া হৈছে। তে ইফালে ধৰক 10 বিঘা ধৰিলেতো বহুত মাটি হৈ যায়, কিন্তু পুলিটো আমি লগোৱা নাই, লগামহে। তাৰ ভিতৰতে আৰু বানপানীয়ে আহি ধ্বংস কৰিলে। আৰু আমালোকে যিখিনি বিলাহী বেঙেনা আছিলে, সেইখিনি দেখিছোঁ বেঙেনা গছ আছে, বিলাহী গছ আছে, সেইখিনি উৎপাদন হৈছিল নেকি? সেইখিনি মানে বিলাহীটোতো আগত চেচ, এতিয়া বেঙেনাটো খালি আমি উঠাব ধৰক 10-15 কেজিমান বিক্ৰী হৈছে আৰু। বিলাহী বেঙেনাটো লাগি আহিছিলে আৰু, আৰু তিতাকেৰেলাটো লাগি আহিছিলে, তিতাকেৰেলাটোও গ'ল। আৰু তৰমুজটোতো আধা তৰমুজ আমাৰ বেচিবলৈ হৈছিলেই আৰু, কিন্তু বেচিব নোৱাৰিলোঁ আৰু, দুৰ্ভাগ্য, একদম চবখিনি ধ্বংস হ'ল। চৰকাৰে জানো কি কৰি দিয়ে, আৰু আহ্বানটো জনাইছোঁৱেই আমি, কৈছোঁ যে চৰকাৰে কিবা এটা সহায় কৰিলে আমাৰ অলপ ছেকেণ্ডবাৰ কৰিবৰ কাৰণে আমি এটা চেষ্টা পাওঁ আৰু। নহ'লে এতিয়া ছেকেণ্ডবাৰ খেতি কৰিবলৈ আমাৰ উপায় নাই, এতিয়া মানে চলিব পৰা অৱস্থাত নাই আমি।